প্ৰথমে ৰাইজৰ সন্মুখত দুজন ব্যক্তিক পিন্ধোৱা হৈছে দুখনকৈ ফুলাম গামোচা। তেওঁলোকে ইমান দূৰৰ পৰা আহিছে, তেওঁলোকক আমি ফুলাম গামোচাৰে সমৰ্থন জনাইছোঁ। তাৰপিছত গামোচা পৰ্বৰে আদৰণি জনোৱাজনে হাতযোৰ কৰি জনাইছে সেৱা। গামোচাৰে সম্বৰ্ধনা জনোৱাৰ পিছতেই বহিছে মেল। পিছে এওঁলোক উপ নিৰ্বাচনৰ কোনো প্ৰাৰ্থী বুলি ভুল নকৰিব। গামোচা পৰ্বৰ কিছু আগৰ দৃশ্য দেখুৱালেই আপোনাৰ ভুল ভাঙিব। হয়, অতিথিক প্ৰথমে চৰ ভুকু, তাৰপিছত গামোচাৰে বিদায় পৰ্ব। এই ঘটনা নগৰবেৰাৰ হেকৰা গাঁৱৰ। এই দুটা গহনা চোৰ, মানে চালাক চোৰ। এজনৰ নাম চন্দ্ৰশেখৰ ঝা, আনজন পৰেশ কুমাৰ। ঝাৰখণ্ডৰ পৰা আহি অসমৰ গাঁৱে গাঁৱে অসমীয়া বোৱাৰীৰ ডিঙি আৰু কাণৰ সোণৰ গহনাত চকু এই দুই কভাইত চোৰৰ। সোণৰ গহনা চিকচিকোৱাৰ নামত কিদৰে নগৰবেৰাৰ হেকৰা গাঁৱৰ এইসকল মহিলাৰ পৰা সোণ লুটিলে ভালদৰে শুনক। কৈছে যে বাইদেউ বাচন ধোৱা পাউডাৰ ল'ব নেকি? তাৰপিছত মই ক'লোঁ যে বাচন ধোৱা পাউডাৰ নালাগে দে, আমি চাই দি মাজোঁ। মোৰ শাহু আইও আছে, কৈছে যে আমি চাই দি বাচন মাজিয়ে বুঢ়া হ'লোঁ, নালাগে নালাগে। তাৰপিছত মোৰ সোণ বৰ্তমান চাৰে তিনি আনা নিছে, একতলা আছিল, একতলাৰ পৰা চাৰে তিনি আনা সোণা কমিছে। কাৰোবাৰ এতোলা সোণৰ চেইনডালৰ চাৰি অনা গ'ল, যদি কাৰোবাৰ আকৌ চেইনডাল হ'ল টুকুৰা টুকুৰ। মই জানোৱেই, তথাপিতো কেলৈ দিলোঁ চেইনডাল আনি? চেইনডাল দি দিলোঁ, দিয়াৰ লগে লগে কি কৰি আছে তাহাঁতি? ধুইছে, জুইলা জ্বলাইছে, হেৰি কৰিছে, তাৰপিছততো হেৰি কৰি পেলাই কাগজ এখন খুজিলে, কাগজখন দিলোঁ। দিয়াৰ পিছত হালধি অলপ দি তাতে তাহাঁতি মোক কৈছে এইটো নুখুলিব, হাতত দাগ লাগিব, পিছত অলপ পিছত খুলিব। লগে লগে তাহাঁতি যোৱাই নাই, মই লগে লগে খুলি চাইছোঁ, চেইনডাল টুকুৰা টুকুৰ হৈ আছে। অঁ, এই চেইনডাল এতিয়া ইমান পাতল হৈছে, তাৰমানে আৰু গাঁঠি লাগি যায়, চেইনডাল পিন্ধিব নোৱাৰা হ'ল। কৰিয়া যে চাওঁ চেইনডাল পিন্ধিব একেবাৰে নাই, পাতল হৈ গ'ল। নেক্সট দিনা মই সোণাৰীত তাত গৈ চালোঁ, ওজনটো চাওঁতে গম পালোঁ মোৰ চাৰি আনিখন কমি গৈছে। পিছে এশ গৰু মাৰিলে পাঘৰো মৰণ, সোণ চুৰিৰ কাম ফেৰা কণ্টিনিউ কৰি থাকোঁতেই ৰাইজৰ আদালতত ধৰা পৰি গ'ল দুই গভাইত চোৰ। সেই প্ৰথমে লপা থপা আৰু তাৰপিছত আৰক্ষী উপস্থিত হোৱাৰ সময়ত অসমীয়াৰ প্ৰাণৰো আপোন গামোচাৰে দুই চোৰক বিদায় পৰ্ব। সেই কথাতেই কয়, এশ গৰু মাৰিলে পাঘৰো মৰণ। নগৰবেৰাৰ পৰা সঞ্জীৱ কুমাৰ দাস, নিউজ লাইভ।